আজি আমাৰ এই পঞ্চমৃতৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। এফালে মই ৰেডি হৈ গ'লোঁ, মোৰ অলপমান কাম আছে, সেইবোৰ কৰি লওঁগৈ। মই এই চাউলখিনি অলপ আগত তিয়াই ৰাখিছিলোঁ, বেছি টাইম নহয়। এতিয়া মই ধুই কিনে এনেকৈ অলপমান শুকাব দিছোঁ। তামোলখিনি ধুই ল'লোঁ, ধুই কিনে ইয়াতে থৈ দিছোঁ এইখিনি পাত আৰু এইখিনি তামোল পাণ। এওঁক বনাব যি যি লাগে ইয়াতে আছে, বাকী আহিলে মানে তেওঁলোকে চাব আৰু ঘিউ কি কি মজোল এইবিলাক। আৰু এইফালে মই এইখিনি ধুই মেলি ৰাখি দিছোঁ, চাকি মাচেজ, এইফালে মিঠাতেল, তাৰপৰা ধূপ আৰু কলিতা, এইটো মই কাটি দিলোঁ। আৰু এই ভূত দিয়া চিনটো চক যোৱাই নাই এতিয়ালৈকে, দাঁত দাঁত হয় হয় গৈহে আছে মানে। এইখিনি চব ৰেডি হৈ গ'ল, এতিয়া আহিলে হৈ যাব আৰু। আজি হৈছে আমাৰ বহুত স্পেচিয়েল ডে, আমাৰ পঞ্চমীত আছে আজি। আজি মোৰ 5 মাহ কমপ্লিট হ'ল, সেইকাৰণে পঞ্চমীতৰ যিখিনি নিয়ম হয় আমাৰ সেইখিনি কৰা হৈছে। এইটো আচলতে ঘৰত কৰে, নিজৰ মাক বাপেকৰ ঘৰত কৰে, কিন্তু মই যাব নোৱাৰোঁ, মোক ট্ৰেভেল কৰা মানা আছে, মোৰ ঘৰটো ইয়াৰ পৰা মানে দূৰ হয়, তো সেইকাৰণে আমাৰ ঘৰতে পাতি দিয়া হ'ল। মোৰ ঘৰৰ পৰাও সকলো মানুহ আহিছে, মোৰ আপা বাহঁতি চবেই আহিছে, আৰু বহুতে নাজানিবও পাৰে, মা বাপেক নাহিল নেকি সুধিব পাৰে, মোৰ মা দেউতা নাই, সেইকাৰণে মোৰ গোটেই ঘৰৰ মানুহখিনি আহিছে, মোৰ আপা আহিছে, যোন মোৰ মাৰ নিচিনা হয়, মাৰ নিচিনা বুলি ক'লে ভুল হ'ব কথাটো, মোৰ মায়ে হয় যোনজনী, মোক যোনে সৰুৰ পৰা চাই আহিলে, ইমান মৰম কৰিলে, আজি এই বিশেষ দিনটোত যে আহিছে, আৰু আপাৰো গা বেয়া থাকে, সেইকাৰণে মোৰ ইমানটা মানে ইয়াত আহিব নোৱাৰে, সেইকাৰণে আপোনালোকক দেখুওৱা নহয়, এতিয়া বয়স হৈ গ'ল ন, সেইকাৰণে আহিব নোৱাৰে, নহ'লেতো আহি থাকিলেই হ'লে। আৰু মোৰ গাটো বহুত বেয়া হৈ আছে মানে, এতিয়া আপোনালোকে দেখিছে ন, মই যেন তেন সেইখিনি কৰিলোঁ, বাকীতো চব মাহঁতিয়ে কৰিছে বাৰু, মই একো তেনেকৈ কৰিবই নোৱাৰোঁ, একদম পূৰা ক্ষীণাই গ'লোঁ দেখিছে ন, একো খাবই নোৱাৰোঁ মই মানে কৈছোঁ নহয়, আজিৰ পৰা খাব পাৰিলে হয় আৰু, কয় যে আজিৰ পৰা মোৰ বেবীও খাব মই যোনখিনি খাওঁ, সেইকাৰণে মই ভাবিছোঁ মই খাব পাৰিলে হয়। ইমান দিন আপোনালোকে বিশ্বাস নকৰিব, মই ORS খাই থাকিলোঁ, এইবিলাকে খাই থাকিলোঁ, একো ভাততো মই খাবই নোৱাৰিলোঁ, এই 5 মাহ ক'ব গ'লে মই ভাত খাবই নোৱাৰিলোঁ, যেন তেন খাওঁ আকৌ বমি হৈ যায়। মই মানে বহুতে কৈছিলে যে 3 মাহৰ পিছত ঠিক হয়, কিন্তু চবৰ লগত সেইটো নহয়, মই মোৰ নিজৰ লগতে পাইছোঁ, 5 মাহতো মোৰ মানে বমিটিং হৈয়ে আছে, এতিয়াও কণ্টিনিউ হৈয়ে আছে, যোনটো পিছলৈ কি হয় নাজানো। আৰু আপোনালোকক যে মই কৈছিলোঁ মোৰ গাটো বহুত বেয়া হৈ আছে, ভিডিঅ' দিব পৰা নাই, কাৰণটো আছিলে এইটোৱে আৰু। আৰু তেওঁ আজিৰ পৰা যি খাদ্যই দেখাওক সকলোখিনি অমৃত বিপৰীত হয়, তেওঁ গৰ্ভস্থ সন্তানটিয়ে অমৃত পান কৰক, আজিৰ পৰা আজি খাদ্য তেওঁক গ্ৰহণ কৰিলে সেই খাদ্য অমৃত হওক, আৰু আজিৰ পৰা তেওঁ নিশ্চয় কৰ্ম কৰে মাতৃগৰ্ভৰ যিবিলাক খাদ্য খাবলৈ পাৰে সকলোবিলাক ভগৱন্তৰ অমৃতৰূপৰ মাতৃ আৰু সন্তান সুৰক্ষিত কৰি তেওঁ সন্তান বোলাই ৰখালৈকে তুমি যাতে প্ৰকৃতি আহি কিবাখিনি যদি তেওঁলোকৰ ভুল ভাঞ্জি বা কিবা যদি গ্ৰহক সেইটো গৃহ উপৰিসকলৰ কিবা যদি ভুল ভাঞ্জি কিবা যদি অনেকখিনি কিবা পৰাৰ্থ জানিবা জানিলে দেখিবা নেদেখাকে সকলোখিনিতো কাজি জান দি নাজি জান এই পবিত্ৰ মুহূৰ্তৰ পৰা যাতে তেওঁলোকে সকলোখিনি তেওঁলোকক তেওঁলোকৰ যাতে নাতি সুখী হওক
Oh,
এফালে প্ৰাৰ্থনা গোৱা হল তাৰ পিছত এতিয়া গুটেখিনি ধুনিয়াকে হজাই দিব এফালে বা ভাইটি গুটেখিনি বহি আছে দেখিছে নহয় এফালে গুপিনে সব কৰিয়ে দিলে আৰু এতিয়া ধুনিয়াকে হজাই দিব আমাক খাবৰ কাৰণে খোৱা নিয়মটো মায়ে কৰিব এখিনি গুটেখিনি হেখিনি গুপিনে মাক কৈ আছিলে মানে এসক আজি ধুনিয়াকে আশীর্বাদ লৈ কিনে মোৰ বহুত মনটো ভাল লাগিছে আপোনালোকেও যাতে আশীর্বাদ কৰিব পাঁচমাহ যেনেকৈ মোৰ ভালদৰে পাৰ হল খাব নোৱাৰিলেও মানে ভালদৰে পাৰ হল বুলি ক'ম যিহেতু এতিয়া মই ইমান ভালকেই আছোঁ যাতে আৰু চাৰিমাহো ধুনিয়াকে পাৰ হৈ যায় আহিবলগা দিনবোৰ যাতে আমাৰ ভাল হয়
নিয়মখিনি ধুনিয়াকে হৈ গল এতিয়া এফালে গোপিনীয়ে তামোল কাটি আছে আৰু আপোনালোকক বলক মই এতিয়া অলপমান আমাৰ খানা কি কি বনাইছিলে তাকে অলপ দেখাই দিছো এফালে আছে বেগেনা ফ্রাই কৰা হৈছিলে তাৰপিছত পানীৰ বাটাৰ মছলা বনোৱা হৈছিলে আৰু এফালে হৈছে মিক্স ভাজি সব সবজি মিক্স কৰি বনোৱা হৈছিলে এফালে হৈছে দালি খাবৰ কাৰণে বহুত টেষ্টি হৈছিলে মই তো খালোৱে আৰু এফালে আছে পোলাও পোলাও বনোৱা খাবৰ কাৰণে কিন্তু বহুত টেষ্টি হৈছিলে এইখিনি পোলাওখিনিও বহুত ধুনীয়াকৈ বনাইছিলে বহুত ভাল লাগিলে খাই কিনে আৰু এফালে আমাৰ আপাহেঁতো এতিয়া যাব ওলাইছে খাই মেলি এয়া চাওক এয়া মোৰ আপা ফাৰ্ষ্ট এই তাৰপিছত মোৰ ভাইটি এফালে মোৰ আপা আৰু এজনী আপা মানে আপাৰ ভনীয়েক তাৰপিছত মোৰ বৌ ছোৱালীজনী এয়া এফালে যাব ওলালে এফালে মোৰ বা সেইফালে ভিনদেউ এতিয়া চবেই যাব ওলাইছে খুৰীহেঁতিও আহিছিলে খুৰীহেঁতক আমি থ'ব আহিলোঁ ভাবিলোঁ থওঁতে আইচক্ৰীম এটা এটাও খাই যাওঁ এফালে ভণ্টিয়ে আইচক্ৰীম ল'ব গৈছে